সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাব কত আজি সোণহেৰাই আবেগৰে বান্ধো চিঙিছে আৱৰিছে নিদাৰ অন্ধাৰে জীৱনো আজি অজুহাত হাঁহিৰো কত নাই যদি ৰয় আকাশৰে কোনতে মানে হার্ডওয়ার দোকান দিয়াতকৈ এইবার তাক স্টুডিও এটাকে খুলি দিব নোৱাৰিনে? নালাগে, তাতকৈ এডাল লোহাৰ হাতুৰি আনি দিয়া, মোৰ মূৰত মাৰি দুফাল কৰি দিয়ক। মোৰ শেষ কথা, সি মোৰ কথা মানি লওক আৰু মোৰ মতে চলক। তুমি মোৰ লগত সুখীতো? কি কথা কোৱা প্ৰীতি, আই এম চ' হেপ্পী উইথ ইউ। প্লিজ মোৰটো অফ কৰি নাথাকিবা। তুমি বাক প্ৰয়োজনতকৈ বেছি ইম্পৰ্টেণ্ট দিয়া নাইনে? মনত আৰু বল বান্ধি থাকিব নালাগে নেকি? নহয় মানে, আংকেলে যদি ৰাতিখন বাৰাণ্ডাত ডাংকাটিজনীৰ লগত মনত বল বান্ধি থকা দেখে বেণ্ড বজাই দিব। তাই দেৱানন্দ কাকতিৰ ছোৱালী, তাইৰ ওপৰত মোৰ সম্পূৰ্ণ ভৰসা আছে। মই একচুৱেলি আচৰিত হৈ গৈছো, তুমি মোক নি আছা ক'লৈ? ছাছপেন্স। মই তোমাক এটা ছাৰপ্ৰাইজ দিব বিচাৰিছো। ছাৰপ্ৰাইজ? কিন্তু তুমি মোক এটা কথা কোৱাচোন, দেউতাৰ লগত মোৰ কথাটো আলোচনা কৰিছা নে নাই? কি, মোক তোমালৈ বিয়া দিব নে নাই? মোলৈ কিয় বিয়া দিব? মোৰ লগত তোমাৰ কি মিল আছে? নিমিলে। আমাৰ দুটাৰ কি মনো মিলা নাইনে? কেৱল মনটো মিলিলেই জানো আমাৰ ঘৰত একচেপ্ট কৰিব। পাপাই মোক বহুত বেছি মৰম কৰে। চিন্তা তাতেই। হোৱাট? কাৰণ ইমান মৰমত ডাঙৰ দীঘল হোৱা ছোৱালী এজনী কোনো মাক বাপেকে কষ্ট পোৱাটো নিবিচাৰে। তুমি কিয় মই কষ্ট পাম বুলি ভাবিলা? বহুত আছে, মোৰ ঘৰ, মোৰ পৰিয়াল, বেংক বেলেঞ্চ, একোতে তেওঁলোক নিশ্চয় সন্তুষ্ট হ'ব নোৱাৰিব। বাট তোমাৰ কোৱালিটি নথকা নহয়, আৰু সেই কোৱালিটিৰেই তুমি এষ্টাব্লিছ হ'ব পাৰিবা। সেয়া হয়তো এক অন্তহীন অপেক্ষা, কিন্তু এতিয়া আমি ক'লৈ গৈ আছো? ছাৰপ্ৰাইজ! ঠিক আছে, কৈছো বাৰু, মোৰ মামা ঘৰলৈ যাওঁ। ই বুঢ়াই এনেকে নুবুজিব। তুমি যদি মানা নকৰিলাহেঁতেন বুঢ়াক মই আজিয়ে শিক্ষা এটা দিয়াই লোৱাহেঁতেন। কামটোতো সি কৰিবই লাগিব। এতিয়ালৈকে সত্যব্ৰত বৰুৱাই সততা দেখুৱাই আহিছে, তাৰ গাত থকা মহাত্মাৰ তেজ মই মুখেৰে বাহিৰ কৰি দিম। কয় কি, জীয়েকৰ বিয়া হেনো এজনো মানুহ নোহোৱাকে হ'ব? তাৰ জীয়েকক উঠাই লৈ আহোঁ নেকি? এনেইতো এইটো এটা সাধাৰণ কথা। এই ইলেকশ্যনৰ ধান্দাটোৱে আমাৰ বিজনেছত লষ্টহে কৰিব নেকি পাপা? এইটো এটা ব্যৱসায়, তই এতিয়াই নুবুজিবি। আৰু এটা কথা, ৰাজখোৱা আমাৰ নিজৰ মানুহ আৰু তাৰ ভাগিনীয়েকৰ লগতে বুঢ়াৰ জীয়েকৰ বিয়া। তেন্তে বিয়াখনকে কেঞ্চেল কৰাই দিওঁ, ছোৱালীজনীৰ লাইফৰ কথা আছে। এই বুঢ়াটো বৰ লিকতা জীৱ, বুজিছ? বৰ লিকতা জীৱ। দৰকাৰ হ'লে জীয়েক ঘৰত বুঢ়ি হৈ যাব, তথাপি বিয়াখন নহ'ল বুলিয়েই সি আমাৰ কাম কৰি নিদিবও পাৰে। কিয়, তই দিয়া 1,00,000 টকাই দেখোন বুঢ়াই নগ'লে। এটা বেলেগ ফৰ্মুলা ইউজ কৰিব লাগিব, বুজিছ? এই বুঢ়াই তোমাক আৰু মোক যি অপমান কৰিলে তাক মই কেতিয়াও পাহৰিব নোৱাৰো পাপা। পাহৰিবলৈ তোক কোনে কৈছে? এই দেৱানন্দ কাকতিয়ে অপমানৰ প্ৰতিশোধ ল'বলৈ কেতিয়াও পাহৰা নাই। মাত্ৰ কেইদিনমান অপেক্ষা কৰিব লাগিব। পাপা, পাপা, তাৰমানে এইটো কি তোমাৰ ঘৰ? অঁ, মই যে তোমাক কৈছিলো মামাৰ ঘৰলৈ যাওঁ, মই মাক মামা বুলি মাতো। পাপা, এওঁ দীপন বৰুৱা। নমস্কাৰ। বহা। ভেরি ট্যালেন্টেড। মই যে তোমাক সেইদিনা কৈছিলো এজন ট্যালেন্টেড ল'ৰাক মই খুন্দি আহিছিলো যে ইঞ্জিনিয়াৰিঙত ফাৰ্ষ্ট ক্লাছ পাইছিলে। আচ্ছা, তুমি কোৱা ল'ৰাজন মানে
এর আসল ঘর উজনি ইয়াতে ভাড়া ঘর থাকে দেউতাকে পি ডাব্লিউ টিত কাম করে দেউতাকর নাম কি আসলে সত্যব্রত বড়ুয়া পাপা দীপন যা তোমালোক দুয়ো ডাইনিং টেবিলত বহাগে আমি তাতে কথা পাতিম হব আঙ্কল মই ইয়াতে বহিছো মাজনী দীপনে জীবনত বহিবলৈ বহুত সময় পাব কিন্তু মোৰ কোম্পানীত চাকৰিৰ কথা ভাবিবলৈ হ'লে মই কিন্তু কথা পাতিব লাগিব আৰু কথা মই ডাইনিং টেবুলতে পাতিম তাৰ মানে ইণ্টাৰভিউ ষ্টাৰ্ট ডেফিনেটলি গতিকে যোৱা প্লিজ আহা পাপা ই দেখোন এই মক্কেলৰ পুতেক সি আমাৰ অস্ত্ৰ তাৰমানে আজি অকল ইয়াৰ ইণ্টাৰভিউৱেই নহয় আৰু বহুত কিবা কিবি আৰম্ভ হৈ যাব মোৰ কিন্তু তাক কটিয়াই বাহিৰ কৰি দিবলৈ মন গৈছে মূৰ্খ চাই থাক মই এতিয়া ৰাজনীতি কেনেকে কৰোঁ মই এনেকৈ হঠাৎ তোমালোকৰ ঘৰলৈ আজি আহিবলৈ একেবাৰে অপ্ৰস্তুত আছিলোঁ আমাৰ ঘৰলৈ আহিবলৈ ইমান প্ৰিপাৰেশ্যন কেলে নহয় মানুহৰতো এটা মেণ্টেল প্ৰিপাৰেশ্যন বুলি বস্তু থাকে ময়োতো আজিয়ে তোমাক ইয়ালৈ আনিম বুলি ভবা নাছিলোঁ হঠাৎ মামাই ফোন কৰাতহে পাপাই বোলে তোমাক আজিয়ে লগ কৰিব বিচাৰিছে আই এম ৰিয়েলি নাৰ্ভাছ ডোণ্ট বি ইয়াৰ ৰিলাক্স শুনা না পাপাই কি মোৰ আজি ইণ্টাৰভিউ ল'ব জোৱাইৰ ইণ্টাৰভিউ লয় নে ইঞ্জিনিয়াৰৰ ইণ্টাৰভিউ লয় নাজানো মানে মানে মামাক মই সকলো কথাই কওঁ তোমাৰ বিষয়েও কৈছোঁ কি ৰিলাক্স তোমাৰ দেউতা আৰু মায়ে মোক আজি ইয়াতে বান্ধি থ'লে মই পলাব লাগিব ডোণ্ট ৱাৰি ইয়াৰ মামাক মই অলৰেডি হাত কৰিছোঁ তুমি কি ভাবিছা তোমাক মই ইয়ালৈ এনেই লৈ আহিছোঁ কিন্তু তোমাৰ পাপা আৰু দাদা তেওঁলোকক দেখি বুকু কঁপি গৈছে নেকি কি কোৱা ইমান সৰু কলিজা এটা লৈ তুমি দেৱানন্দ কাকতি জীয়েকৰ লগত প্ৰেম কৰিবলৈ আহিছা দীপন তোমাৰ কথা জানে কৈয়ে আছে মই এখেতক ক'লোঁ তেখেতে একেবাৰে মাতি দিবলৈকে ক'লে মামা এওঁ বোলে পাপাৰ সন্মুখীন হৈ একেবাৰে নাৰ্ভাছ হৈ আছে নহয় এওঁ ধেমালি কৰিছে চাহ খোৱা বহা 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 তাৰমানে তুমি সত্যব্ৰত বৰুৱাৰ ল'ৰা হয় তেখেতক মই ভালদৰে জানো মানুহজন বৰ সৎ আৰু চিধা মানুহ কিন্তু আজিৰ যুগত ইমান চিধা হৈ থাকি তুমি উন্নতি কৰিব পাৰিবা জানো দেউতা হয়তো প্ৰয়োজনতকৈ অলপ বেছিয়েই সৰল গতিকে তাৰমানে তোমাৰ কথাৰ অৰ্থ হ'ল তুমি ইমান চিধা হৈ চলিব নোৱাৰা যে সেই কথাটো তুমি বুজি পাইছা নহয় মানে মোৰ ফাৰ্মত তোমাক এটা চাকৰি দিব লাগে বুলি এওঁৰ জৰিয়তে ৰশ্মিয়ে প্ৰায়ে কৈ থাকে শুনিছো তোমাৰ একাডেমিক কেৰিয়াৰো যথেষ্ট ভাল কিন্তু আজিকালিতো আংকল চৰি মই আপোনাক আংকল বুলি ক'লো ন ন ন ইটছ অ'কে ইটছ অ'কে মই তোমাৰ দেউতাৰ বয়সৰ তুমি মোক দেউতা বুলিও মাতিব পাৰা থেংকছ আচলতে আজিৰ সময়ত এটা চৰকাৰী চাকৰি যোগাৰ কৰাটো বৰ কষ্ট তাতে মোৰ দেউতাক আপুনিতো ভালদৰে জানে গতিকে ঘোষ দিব আৰু তোমাৰ দেউতাৰে তুমি চিন্তা নকৰিবা তুমি চাকৰিত কেতিয়া জইন কৰিবা মোৰ অফিচত কালিলৈকে আহা কামটো চাই লোৱা আচলতে থিয়ৰী আৰু প্ৰেক্টিকেলৰ মাজত যথেষ্ট ডিফাৰেঞ্চ আছে তুমি ব্ৰিলিয়েণ্ট ল'ৰা নিশ্চয় বুজি পাবা মই এনেও উচ্চাকাংক্ষা থকা মানুহক বৰ এপ্ৰিচিয়েট কৰোঁ আপুনি যাবলৈ ওলাল যে চাহ নাখায় মোৰ এটা বিশেষ কাম আছে তুমি খোৱা আৰু এটা কথা মোৰ ছোৱালীজনীৰ যিকোনো অনুৰোধ যিকোনো দাবী মই কেতিয়াও পূৰণ নকৰাকৈ থকা নাই সেইবুলি তাই মোৰ কেতিয়াও অবাধ্যও হোৱা নাই তোমাক আৰু এটা কথা মই ফ্ৰেংকলি কৈ থওঁ তোমাক মোৰ ভাল লাগিছে চাকৰিৰ বাহিৰেও মাজে মাজে আহি থাকিবা এইখন তোমাৰ
ঘর বুলিয়ে ভাবিবা বাহ আইস বাই বাই দেউতাৰে কৈছে এয়া তেওঁৰ সেই সিদ্ধান্ত মই কি কৰিম তুমিতো এটলিষ্ট দেউতাক বুজাব পাৰা আৰু নোৱাৰো ইতিমধ্যে তোৰ হয় মই বহুত উকালতি কৰিলোঁ কিন্তু তই কি কৰিলি এই ৰশ্মি বোলা ছোৱালীজনীয়ে তাইক বেলেগ কৰি পেলাব মানে মানে এই চাকৰিটো দিয়াৰ ক্ষেত্ৰত তাইৰ কিবা এটা স্বাৰ্থ আছে আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড মা ও মা মা ও মা কোত আছে কি হলি মান হুলস্থুলকে আহিছ যে ওয়া মোর ফুটি লাগিলে মই কি হুলস্থুল কৰিব নোৱাৰিম নেকি অ মা মই আকো কিবা বিপদ হোৱা বুলিহে ভাবিছিল হে তই কেৱল মোৰ বিপদ হোৱা কথাটোহে চিন্তা কৰি থাকো ন সেইটোৱে যে বুজিছ আই কি হৈছে তহঁত ইমান হুলস্থুল কিয় কৰিছ হুলস্থুল কৰিবলগীয়া কথাই হৈছে কিবা ভাল খবৰ নেকি তোমালোকে কি ভাবা নাজানো কিন্তু এইটো মোৰ জীৱনৰ কাৰণে আটাইতকৈ ডাঙৰ খবৰ জানা সেইকাৰণে মই মাংস আৰু মিঠাই একেলগে লৈ গুচি আহিছো কি হৈছে ক কৈ আছো এই কত গল ভণ্টি ওৱা ভণ্টি তাৰমানে খাটাং আজি ৰশ্মিৰ মাক আৰু দেউতাক দুয়োকে লগ পালো কাইলৈ অফিচ জইন কৰিবলৈ কৈছে ভগৱানে যে তোক এইখিনিকে কৰিছে কিয় নকৰিব তাই সদায় কৈ থাকে যে সেইকাৰণে দিছে ভগৱানে কাক কি দিব লাগে জানে যোগ্যতা চাহে দিব ন আহা মনে মনে থাকচোন ঐ এই তহঁতক কিমান মৰম কৰে জান তহঁতে কিন্তু এইটো জনমত তাইৰ ধাৰ খুজিব নোৱাৰ আৰে বল বল এইখিনি ৰান্ধিব আছে দে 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 ঐ ইয়াত খালে নহ'ব ৰেষ্টুৰেণ্টত খাব লাগিব বল আহ এইবোৰ তুমি কি কৈছা মা এতিয়া মই এতিয়া মই লোহা লোকৰ মাজত সোমাব লাগিব দেউতাৰে কৈছে এয়া তেওঁৰ সেই সিদ্ধান্ত মই কি কৰিম তুমিতো এটলিষ্ট দেউতাক বুজাব পাৰা আৰু নোৱাৰো ইতিমধ্যে তোৰ হয় মই বহুত উকালতি কৰিলোঁ কিন্তু তই কি কৰিলি তোৰ লগৰবোৰে হ'ব মা একেখন ৰেকৰ্ডকে বজাই মোৰ মূৰটো গৰম নকৰিবা এইবোৰকে কৰিবলৈ মই দিনবোৰ বৰবাদ কৰিলোঁ নেকি মুঠতে তোৰ যি মন যায় তই কৰি থাক মোক দেউতাৰে ক'বলৈ ক'লে মই কৈছোঁ দেউতাৰে হেনো ক'ৰবাত দোকান এখনো ঠিক কৰিছে কাইলৈ চালামিনে এডভান্স কিবা দিবলৈ যাব মই সেইবিলাক একো নকৰোঁ তেন্তে তই কি কৰিবি বৰ্তমান যি কৰিছোঁ সেয়াকে কৰিম মা আৰু তোমালোকক মই এষ্টাব্লিছ হৈ দেখুৱাম দেউতাৰে কৈছে এইবাৰ যদি তই তেওঁৰ কথা নুশুন এইখন ঘৰত বোলে তোৰ স্থান নাই মই কৈ দিলোঁ অ' মা কথা এটা কওঁ ভুল নুবুজাটো পেঘেনে থাকিব নালাগে কি ক'ব খুজিছ কচোন নহয় সিহঁততো মোতকৈ বেছি শিক্ষিত মোৰ কথাটো গুৰুত্বই নিদিয়ে আৰু তুমিও ভুল বুজিব লগা হ'লে বেয়া হ'ব আৰু কথা পকাই থাকিব নালাগে অ' কচোন কি ক'ব খুজিছ ভাইটিৰ চাকৰিটো হ'লে জানো মই বেয়া পাম ৱাই তই আকৌ কিয় বেয়া পাবি মই নাজানো নেকি তই সিহঁতক কিমান ভাল পাৱ কিন্তু মোৰ এনেকুৱা লাগিছে এই ৰশ্মি বোলা ছোৱালীজনীয়ে তাইক বেলেগ কৰি পেলাব মানে মানে এই চাকৰিটো দিয়াৰ ক্ষেত্ৰত তাইৰ কিবা এটা স্বাৰ্থ আছে নহয় তইহে ভুল বুজিছ আৰু কিয় ভুল বুজিছ মই কওঁ আচলতে একদম প্ৰথমৰে পৰা তহঁতৰ মাজত কিবা এটা বেয়া বোৱাপুৰি হৈ আছে সেইকাৰণে মই মানি লৈছোঁ যে মই তাইক বেয়া ব্যৱহাৰ কৰিছিলোঁ কিন্তু তাইওতো বুজি পাব লাগিছিল যে মই ভাইটিক ভাল পাওঁ কাৰণেহে কৰিছিলোঁ তাৰপাছততো আৰু মই তাইক বেয়া ব্যৱহাৰ কৰা নাই কেতিয়াবা ভুল বুজাবুজি হ'ব পাৰে তাকেতো ধৰি থাকিব লাগেনে তাতে সিহঁত ধনী ঘৰৰ মানুহ মই ধৰি থকা নাই অ' আৰু সিহঁত ডাঙৰ হ'ল বুলি কি আমি আঁঠুকাঢ়ি থাকিম নেকি মোৰ এনেকুৱা লাগিছে যে আধুলিয়ে তাইৰ ওচৰত আঁঠুকাঢ়ি থাকিবলৈ বাধ্য হ'ব তই কথাবোৰ কিয় তেনেকৈ কৈছ চা তাই ইয়াক চাকৰিটো দি আমাৰ ঘৰখনকে জানো সহায় কৰা নাই তুমি চাবাচোন এই চাকৰিটোৰ কাৰণে আমাৰ ঘৰখনে সিহঁতৰ ওচৰত আঁঠুকাঢ়িবলৈ বাধ্য হ'ব চুপ মুখলৈ যি আহে তাকে বকি থাকিব এই সৰু কথা এটাকে লংকা কাণ্ড কৰি দিব লাগেনে আৰু এটা কথা কওঁ তাই তোমাৰ বোৱাৰী হ'ব মই কথা লগোৱা বা ঘৰ ভঙা মানুহ হ'বলৈ খোজা নাই
কিন্তু তাই বুয়ারী হবলে হলে আমার ঘরখনে সিহঁতর ওসর যে আঠুকাহি থাকিব লাগিব সেইটোহে বেয়া কথা হব। তই কি কছ ভাবি চাইছনে? এই কথাবোৰ সি যদি শুনে কি ভাবিব কচোন? বেয়া নাপাব? কথাবোৰ এইবাবেই কলো, সিহঁতে মোক যিয়ে নাভাবক মই কিন্তু সিহঁতক ভাল পাওঁ। মিছা কথা, তুমি একচুয়ালি পাপা আৰু দাদালৈ ভয় খাই ভলাবলৈ খুজিছিলা। আই ৱাজ জাষ্ট কিডিং ইয়াৰ। চোৱা, প্ৰথম যিদিনা তোমাক দেখিছিলোঁ সেইদিনা তুমি মোৰ একেবাৰে হাৰ্ট এটেক কৰিছিলা। তাকে কেতিয়াবা ভাবোঁ সেইদিনা যদি কিবাকৈ এক্সিডেণ্টো নহ'লহেঁতেন। আচ্ছা শুনা, কাইলৈৰ পৰা তুমি পাপাৰ অফিচৰ এজন ৰেছপনচিবল ৱৰ্কাৰ। মই তেওঁক যিকোনো প্ৰকাৰে সন্তুষ্ট কৰিব পাৰিম। মনত ৰাখিবা, যদি তেওঁ তোমাক কিবা কাৰণত বেয়া পায় আমাৰ ৰিলেশ্যনতো হাৰ্ম হ'ব পাৰে। আই ন' ডেট। তুমি মোক কি বুলি ভাবা? মই কি ইমান মূৰ্খ? এজনী সৰগৰ পৰীৰ দৰে ধুনীয়া গাৰ্লফ্ৰেণ্ড আৰু মোৰ লোভনীয় চাকৰিটো মই কেনেকৈ এৰিব পাৰোঁ কোৱা? এই তুমি বাৰু মোক চাকৰিৰ লগত অহা ফ্ৰী গিফ্ট বুলি ভাবিছা নেকি? আরে কি কোৱা, মোৰতো ভাগ্য ভাল যে দুইটা একেলগে পালো। এতিয়া তুমি মোক জাস্ট কোৱা, মই তোমাৰ কাৰণে কি কৰিম? কিউকে তেৰে লিয়ে জান ভি আজি রে জানে মান। আই লাভ ইউ। লাভ ইউ টু। সময়তহে গম পাম কিমান কি কৰিবলৈ পাৰা। এনিথিং, হুকুম কি যে মালকিন, ইয়ে বান্দা হাজিৰ হে। মই যে একেবাৰে ৰবলৈ পাৰা নাই জানা, মইতো মামাক কৈ দিছো সোনকালে বিয়া যা যোগাৰ কৰা। ৰবা ৰবা, আগতে ভণ্টিৰ বিয়াখন হয়তো যাওঁ, তারপর বাইদর বিয়াখনো হয়ে যাব লাগবে বলে নকবা। আরে ভন্টির বিয়াখনেই হয়ে গেলে মোর আর কি বাকি থাকিল? শুনাশুন, মামায় মাতি আছে, মই তোমাক আকৌ কল করে আস। ওকে বাই বাই। তাক পিছে কাইলৈ জয়েন করব দিছে নহয় গম পায় না পায়? ও মানুষজন হেনো বড় ভাল, তাক কি কলে সুধকসুন। হেরা, অসভ্য দুর্নীতি পরায়ণবোৰৰ কথা পাতি মুখখন লেতেৰা নকৰো। ও কচুন, তেওঁ তোক লগ পাই কি ক'লে? অঁ, তেওঁ তোমাকো চিনি পায়। মানে তোর বিয়া ঠিক হয়ে গেল? তুই সাকে বেয়া পাইছ? কিয় বেয়া পাম? রশ্মি তোরে ধুনিয়া ছোৱালীজনী এই ঘরখনের বুয়ারি হব, লগতে তোর একটা চাকরি। তার মানে তুই কব খুঁজিস রশ্মিয়ে মোক ভাল পোৱাৰ কারণেহে রশ্মির বাপেকে মোক চাকরিটো দিলে? নো, চাকরি পোৱাৰ যোগ্যতা তোর আছে, কিন্তু তোর ভাগ্যখন যে ভাল সেইটোহে কৈছো। কয় নহয় ভগবান জব দেতা হে চপ্পর ফাড় কে দেতা হে। ইমান দিনে যে ঘরখনত কিমান সমস্যা আছিল, দেউতার ভগা স্কুটারখনের বাহিরে গাড়ি এখনতো কল্পনাই কৰিব পৰা নাছিল। পকেট খৰচ বুলি কবলৈ ভয়ে লাগে। এতিয়া আৰু এবোৰ একো চিন্তা নাই, তাতে তোৰ বিয়াখনৰ আগতে মই চাকৰি পাইছো। সব বিন্দাস দিবিতো দিম দিম। কি হলো, হালৰে ইমান ফূৰ্তি যে? কিবা ভাল খবৰ আছে যেন পাওঁ তহঁতৰ? হা, দাদাৰ চাকৰি খাটাং হল। অঁ, কাইলৈ অফিচ জইন কৰিবলৈ কৈছে। অঁ, সেইকাৰণে মিঠাই মাংস সব আনিছে। হওক দে, অন্ততঃ ওপৰলৈ চকু মেলি চালে। হেৰি নহয়, এইটো এই ৰশ্মিৰ দেউতাকক লগ পালিনে? তেওঁলোকৰ ঘৰলৈকে মোক মাতি পঠালে নহয়। অঁ, তাৰপিছত মোৰ লগত কথা পাতি কাইলৈ জইন কৰিবলৈ কৈছে। বৰ ভাল হৈছে, বৰ ভাল হৈছে। অন্ততঃ মই ৰিটায়াৰমেণ্টত যোৱাৰ আগতে তোৰ কিবা এটা গতি লাগিল। হেৰি, ভাত বাহুনে? অঁ বাহা বাহা, মই এই কাপোৰযোৰ সলাই আহোঁ ৰবা। নিদিবা। আজি পিছে কিয় মাংস আনিছে গম পায় নে নাপায়? ডাইনিং টেবুলত চাৰপ্ৰাইজ দিম বুলি হ'বলা, ইমান দেৰি খবৰ নোকোৱাকে আছিলে। কিয় বা হ'ব? মই দেখোন ভাল খবৰ এটা আছে বুলি কৈছিলোৱে, আৰু সেইখিনি সময়ত আপুনি চিফ ইঞ্জিনৰ ৰুমত আছোঁ বুলি কোৱাৰ কাৰণেহে। ৰ'বচোন, আজি আপোনাকনো কিয় মাতিছিলে? ঘৰলৈ আহি আকৌ দেখোন ওলাই গৈছে। অসভ্য কিছুমানে মোৰ আত্মসন্মান বিক্ৰী কৰিবৰ বাবে অনুৰোধ কৰিবলৈ মাতিছিল। মানে সকলো একে বুজিছ, এজন বিখ্যাত কণ্ট্ৰেক্টৰ, তেওঁ ভাবে পইচাৰে কিনি সকলোকে জেপত ভৰাই দিব পাৰোঁ। হ'ব আৰু দিয়া দেউতা, আজি তাৰ ফূৰ্তিৰ দিনটোত এইবিলাক কথা খোৱা সময়ত উলিয়াব নালাগে। অঁ, তাক পিছে কাইলৈ জইন কৰিব দিছে নহয় গম পায় নাপায়? অঁ, মানুহজন হেনো বৰ ভাল, তাক কি ক'লে সুধকচোন। হেৰা, অসভ্য দুৰ্নীতি পৰায়ণবোৰৰ কথা পাতি মুখখন লেতেৰা নকৰো। অঁ কচোন, তেওঁ তোক লগ পাই কি ক'লে? অঁ, তেওঁ তোমাকো চিনি পায়।
তোমাৰ নামটো লওঁতে তেওঁ কৈছে নহয় মানুহজন খৎ খুব চিধা মোক চিনি পায় অঁ তেওঁলোকৰ এখন ডাঙৰ কনষ্ট্ৰাকশ্যন ফাৰ্ম আছে বিখ্যাত কণ্ট্ৰেক্টৰ নহয় নহয় মানুহজনৰ নামটো কিনো দেৱানন্দ কাকতি কি হ'লনো কি হ'ব যিটো মানুহক মই বাৰে প্ৰতি গালি পাৰি আছো যি মোক বাৰে বাৰে অপমান কৰি আছে সেই মানুহটোৱে দেৱানন্দ কাকতি অঁ আপোনাৰ কি হ'ল আকৌ দেউতা ভাত হেৰি আৰে বাবা অঁ মোৰ এনেকুৱা লাগিছে দেউতাক হাত কৰিব নোৱাৰি এই মানুহজনে ঘৰখনত অশান্তি সৃষ্টি কৰিব বিচাৰিছে তেওঁৰ মতে তোৰ শহুৰ এজন বেয়া মানুহ তাৰমানে মই এতিয়া সকলো ত্যাগ কৰিব লাগিব যাতে দেউতা সুখত থাকিব পাৰে তাৰ পাছত এজন ভদ্ৰ অমায়িক আদৰ্শৱান ব্যক্তি তেওঁ ক'ৰবাৰ পৰা বিচাৰি আনি দিব যি মোক এটা চাকৰি দিব যি মোৰ প্ৰয়োজনখিনি পূৰা কৰিব পাৰিব ৰাইট এটা চাকৰিৰ কাৰণে বাহিৰ অহা আন্তৰিকতা সেই সম্পৰ্কটোৰ স্থায়িত্ব নিস্বাৰ্থ হৈ থাকে জানো এই দেৱানন্দ কাকতিয়ে মোৰ হাতেদি যিখিনি কাম কৰাব পৰা নাছিল এতিয়া সেইখিনি কৰিবলৈ তাক ব্যৱহাৰ কৰিছে নহয় মোৰ লাগিছে সিহঁত দুটাৰ মনৰ মিল হৈছে এয়াও জানো এক প্ৰকাৰৰ স্বাৰ্থপৰতা নহয় আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড চকী অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ' মাই গড